নমস্কাৰ, ভালনে? আপোনালোকৰ বহুত দিনৰ মূৰত আকৌ এবাৰ আহিছোঁ। আশা কৰোঁ সকলোৱে ভালে আছে, মোৰো ভালেই আপোনালোকৰ আশীৰ্বাদত। আজি এতিয়া মই যাবলৈ গৈ আছোঁ আমাৰ গাঁৱত, মানে আজি এগৰাকী মানুহ ঢুকুৱা, 5 দিন হ'ল, সেয়ে খৰি ফেলা দিছে। বলক আমি এতিয়া গৈ আছোঁ, মানে মই গৈ আছোঁ খৰি ফেলালৈ, চাই থাকক। পানী পিঠা খাই বৈ লওঁ, তাৰপিছত হৈ গৈছে খৰি ফলা। আহি কেনে পাই গ'লোহি এতিয়া দোকান। এয়াৰ মোৰ দোকানৰ কিনাৰতে এখন চাহৰ দোকান খুলিছে। ইয়াত মানে গাখীৰ চাহ পায় স্পেচিয়েল, মানে একদম পুৰা গৰম গৰম, তাজা তাজা। আৰু কি কি পায়? চিখৰ তিখৰ, চিগেট চিগেট, যি লাগে। মানে আমাৰ ওচৰ এলেকাখিনিৰ কাৰণে কৈছোঁ, নতুনকৈ মানে গৰম গৰম গাখীৰ চাহ পাব। বেছিদিন হোৱা নাই, 4-5 দিনমান হৈছে দোকান খোলা। আপোনালোকে আহিব দোকানত, বেছি মাল সোমোৱা নাই, নতুনকৈ খুলিছে, সি লাহে লাহে বনাই আছে। আৰু বিশেষকৈ মানে দিবলৈ আৰু ভালকৈ দিবৰ কাৰণে চেষ্টা কৰি আছে, সি মই দেখি আছোঁ। সেয়ে আহিব আপোনালোকে যদি ওচৰৰ হয় ইয়াত গৰম গৰম গাখীৰ চাহ খাবলৈ। মৰ্ণিং 5:30-6 বজাত দোকান খোলা থাকিব, আৰু সন্ধিয়া মানে ৰাতি বৰ বেছি 7টা আৰু 7:30 সিমানে থাকে। আপোনালোকে আহিব পাৰিব, নতুন দোকান, সেয়ে নতুন দোকান স্পেচিয়েল গাখীৰ চাহ বহুত ধুনীয়া বনায়, মই খাওঁ। সেয়ে আপোনালোককো কৈছোঁ আহিব যদি ওচৰে হয় আৰু। সেয়ে ভিডিঅ'টো সামৰাত লাগি আছে, মই যাওঁ ঘৰলৈ, ঘৰত যাওঁ। ভিডিঅ'টো মানে আজি ইমানতে সামৰিম চাগে, কাৰণ ঠাণ্ডা বতৰ, বেছি দেৰিলৈ নকৰোঁ। টাটা, বাই বাই।